আজিৰ এই বিশেষ অনুষ্ঠানটিত আমি ৰঙৰ উৎসৱ ফাকুৱা এই সম্পৰ্কে এটি আলোচনাত বহিবলৈ লৈছোঁ। আমাৰ লগত আছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগৰ সহযোগী অধ্যাপক ডক্টৰ প্ৰফুল্ল কুমাৰ নাথ। নমস্কাৰ ছাৰ, আজিৰ এই বিশেষ অনুষ্ঠানটি আপোনাক আমাৰ মাজত পাই আমি নথৈ সুখী হৈছোঁ। ছাৰ, আজিৰ যিটো আজি আলোচনাটো যিটো মূল যিটো প্ৰসংগ অৰ্থাৎ ৰঙৰ উৎসৱ ফাকুৱা, এই উৎসৱটোৰ লগত আমাৰ ভাৰতীয় পৰম্পৰা, ভাৰতীয় ইতিহাস, ভাৰতীয় আমাৰ যিটো মহাকাব্যিক যিটো জীৱন আৰু আমাৰ ধৰ্মীয় বিশ্বাস, তাৰ লগত আমাৰ জনজীৱন, এই সকলোবোৰ দিশাংগুৰ খাই আছে। এতিয়া আমি পুনতে আমি আমাৰ ভাৰতীয় জনজীৱন, ভাৰতীয় জনজীৱনতকৈ তাতোকৈ অধিক আমাৰ ভাৰতীয় যিটো আধ্যাত্মিক যিটো যিটো আমাৰ ভাৰতীয় সংস্কৃতিৰ যিটো আত্মা, আমাৰ পুৰাণ মহাকাব্য, এইসমূহতো এই ফাকুৱাৰ উল্লেখ আছে। গতিকে সেই বিষয়ে আগতে শ্ৰোতাসকলক কিছু ক'বনে? ফাকুৱা আচলতে বসন্তকালীন বা ঋতুকালীন উৎসৱ। এই উৎসৱৰ উৎস কি ঘপকে কোৱা টান, কিন্তু ইয়াৰ ঐতিহ্য বিচাৰি যদি আমি অতীতলৈ যাওঁ তেতিয়া দেখা পাম যে ইয়াৰ সৈতে বিষ্ণু বা কৃষ্ণৰ সম্পৰ্ক আছে আৰু ই মূলত বিষ্ণু পূজাৰ এটা অংশ। এসময়ত যেতিয়া হিৰণ্যকশিপু ৰজাই সাধনা কৰি ব্ৰহ্মাৰ বৰ লাভ কৰিছিলে, তেনে অৱস্থাতে তেওঁৰ ভাতৃ হিৰণ্যাক্ষক বিষ্ণুৱে বধ কৰাৰ পিছত তেওঁ বিষ্ণুৰ প্ৰতি বিদ্বেষী হৈ পৰে আৰু তেওঁৰ ৰাজ্যত কোনেও যাতে বিষ্ণুৰ উপাসনা নকৰে তাৰ কাৰণে তেওঁ সতৰ্ক দৃষ্টি ৰাখিছিল। কিন্তু তেওঁৰেই নিজৰ পুত্ৰ প্ৰহ্লাদ সৰুৰে পৰা বিষ্ণুভক্ত আছিল আৰু তেওঁ সততে বিষ্ণুৰ নাম স্মৰণ কৰিছিল, বিষ্ণুৰ পূজাও কৰিছিল। সেই ক্ষেত্ৰত তেওঁক বিষ্ণুৰ ভক্তিৰ পৰা আঁতৰাই ৰাখিবৰ কাৰণে হিৰণ্যকশিপুৱে চেষ্টা কৰিছিল আৰু তেওঁৰ ভগ্নী হোলিকাক প্ৰহ্লাদক শাস্তি বিহিবৰ কাৰণে আদেশ দিছিল। আৰু হোলিকা আছিলে ব্ৰহ্মাৰ দ্বাৰা বৰপ্ৰাপ্ত, তেওঁ কেতিয়াও দাহ নহয়, তেওঁক জুয়ে পুৰিব নোৱাৰে। কিন্তু যেতিয়াই তেওঁ ভক্ত প্ৰহ্লাদক কোলাত লৈ অগ্নিকুণ্ডত নিজকে সুমুৱাই দিলে তেতিয়া তেওঁ ভাবিছিলে যে তেওঁ দাহ নহ'ব, প্ৰহ্লাদ জ্বলি যাব। কিন্তু তাৰ বিপৰীত ফল হ'ল, যিহেতু ভগৱানৰ বিৰুদ্ধে, যিহেতু পৰম ভক্ত প্ৰহ্লাদৰ হৰিভক্তিত সন্তুষ্ট হৈ অগ্নিৰ পৰা প্ৰহ্লাদক বচাই হোলিকাক সেইদিনা দাহ কৰিলে। সেইদিনা আছিলে ফাগুণৰ পূৰ্ণিমাৰ আগদিনা, অৰ্থাৎ চতুৰ্দশীৰ দিনা, আৰু সেইদিনা কোৱা হয় হোলিকা দাহ। হোলিকাক অগ্নিয়ে পুৰিলে কাৰণে হোলিকা দাহ বুলি কোৱা হয়। আৰু সেইদিনাৰ পৰাই আচলতে দুষ্ট আৰু যিবিলাক মানে অপশক্তি, অপশক্তিক দাহ কৰা হ'ব বুলি সমগ্ৰ ভাৰতীয় সংকল্প লয়। আৰু দ্বিতীয়তে, উত্তৰ ভাৰত আৰু দক্ষিণ ভাৰতত দুটা পৰম্পৰা আছে। এটা পৰম্পৰা হ'ল যে উত্তৰ ভাৰতত এই হোলিকা দাহটো অসম, বংগ, বিহাৰ, উৰিষ্যা, এনেধৰণে বিভিন্ন ঠাইত মণিপুৰলৈকে ধৰি মানে এই হোলিকা দাহটোৰ প্ৰতীক হিচাপে কোনো কোনো ঠাইত এইদিনা তাৰমানে ফাকুৱাৰ আগদিনা গধূলি চোতালত জুই জ্বলাই কিবাকিবি শস্য তাত সিঁচি দিয়া হয় আৰু তাৰ যোগেদি হোলিকা দাহৰ উৎসৱৰ শুভাৰম্ভ হোৱা বুলি ধৰা হয়। আৰু সেইদিনাই ইজনে সিজনক ৰং সানি আনন্দ উপভোগ কৰে, শিশুৰ পৰা বৃদ্ধলৈকে তেওঁলোকৰ মাজত সেই আনন্দ হয়। দ্বিতীয় কথা হ'ল কি, ইয়াক তেওঁলোকে যেনেকৈ হোলিকা দাহন বুলি কয় ঠিক তেনেকৈ দক্ষিণ ভাৰতত আকৌ ইয়াক কাম দাহন বুলি কয়। তাৰমানে সেই পৰম্পৰা মতে পাৰ্বতীয়ে শিৱক পাবৰ কাৰণে শিৱৰ তপস্যা ভংগ কৰিব ওলাইছিল আৰু শিৱৰ তপস্যা ভংগ কৰিব নোৱাৰাত তেওঁ ৰতিদেৱীৰ সহায় লৈছিল আৰু সেই ৰতিৰ সহায় লোৱাৰ পিছত যেতিয়া তেওঁলোকে কামখৰ সানি পেলাই শিৱৰ তপস্যা ভংগ কৰিলে, শিৱৰ তপস্যা ভংগ হোৱাত কামদেৱ আৰু ৰতি দুয়ো ভস্ম হ'ল আৰু সেইকাৰণে ইয়াক কাম দহন বুলিও কোৱা হয় দক্ষিণ ভাৰতত। গতিকে এনেকুৱা দুটা পৰম্পৰা আছে আমাৰ ভাৰতীয় সংস্কৃতিৰ সৈতে জড়িত। ফাকুৱা বা আবিৰ যি ৰঙৰ সৈতে জড়িত, ৰং আৰু আনন্দৰ সৈতে জড়িত, য'ত জাতি, বৰ্ণ, ধৰ্ম, সম্প্ৰদায় নিৰ্বিশেষে, বয়স নিৰ্বিশেষে সকলোৱে একত্ৰিত হয়
সকলে ভাতৃত্বৰ বন্ধনত বান্ধ খায়। গতিকে এইটো এটা সাংস্কৃতিক উৎসৱ। আৰু পৰৱৰ্তী কালত যেতিয়া নৱবৈষ্ণৱ ভক্তি জাগৰণ হ'ল, তেতিয়া ভগৱান কৃষ্ণৰ লীলাৰ যি প্ৰধান ক্ষেত্ৰ বৃন্দাবন, মথুৰা, নন্দগ্ৰাম বা অন্যান্য এই ব্ৰজধাম, এই সকলোবিলাকতেই এই উৎসৱটো মহা সমাৰোহেৰে পালন কৰা হৈছিল। আৰু পিছত ভক্তি ধৰ্ম যেতিয়া বিভিন্ন ঠাইলৈ সম্প্ৰসাৰিত হ'ল, তেতিয়া সকলো ঠাইতেই সেইটো মানে পালন কৰিবলৈ ধৰা হৈছিল। অসমৰ ক্ষেত্ৰত কোৱা হয় যে বৰপেটা ধামত মাধৱদেৱ মহাপুৰুষৰ পৰম অনুগামী শিষ্য মথুৰাদাস ঠাকুৰাদাই ইয়াৰ শুভাৰম্ভ কৰে প্ৰথমতে, আৰু পৰৱৰ্তী কালত বৰদোৱা আৰু অন্যান্য সত্ৰবিলাকতো তেনেধৰণে সেইটো অনুসৰণ কৰা হয়, তেনেধৰণে কোৱা হয়। আৰু আৰু এটা পৰম্পৰা আছে, সেইটো হ'ল যে ফাকুৱাৰ প্ৰথম আৰম্ভ হয় বা হোলীৰ প্ৰথম আৰম্ভ হয় স্বৰ্গধামত, যে বৈকুণ্ঠ, আৰু বৈকুণ্ঠৰ পৰা ই কিবা প্ৰকাৰে মৰ্ত্যলৈ নামি আহে বুলি কোৱা হয়। গতিকে স্বৰ্গ আৰু মৰ্ত্যৰ সমন্বয়ৰ যি প্ৰতীকস্বৰূপেই ফাকুৱা, সেইকাৰণে ইয়াৰ এটা মহান বাৰ্তা আছে মানৱ জাতিৰ প্ৰতি। ইয়াত জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলোকে একত্ৰিত কৰা হয়। ইয়াত সমন্বয়ৰ বাৰ্তা আছে, ইয়াত মিলনৰ বাৰ্তা আছে, সম্প্ৰীতিৰ বাৰ্তা আছে, যাৰ যোগেদি সকলো ধৰণৰ অনিষ্টকাৰী অপশক্তিৰ বিৰুদ্ধে যুঁজিবলৈ সকলো একত্ৰিত হয়, সকলোৰে অন্তৰত থকা ঋষা, অসূয়া, অপ্ৰীতি সকলো যাতে না হ'ব আৰু সকলোকে মৰমেৰে আঁকোৱালি লোৱাৰ এটা, সকলোকে মৰম দিয়াৰ, স্নেহ দিয়াৰ এটা আকুলতা ইয়াৰ যোগেদি প্ৰকাশ পাইছে। এই সময়তেই আমাৰ উত্তৰ ভাৰতৰ ক্ষেত্ৰত কি হয়, যিবিলাক মানে পৰিয়ালৰ পৰা দূৰত থকা মানুহ সকলোবিলাক আহি একত্ৰিত হৈ এইটো এই দিনটো তেওঁলোকে তিনি চাৰিদিন ধৰি উপভোগ কৰে। অসমৰো বৰপেটা ধামত চাৰিদিন বা তিনিদিন ধৰি এইটো উৎসৱ পালন কৰা হয়। তেওঁলোকে গন্ধৰ উৎসৱ, খুৱেৰী উৎসৱ ইত্যাদি ধৰণে পালন কৰে। আমাৰ দৰঙত ইয়াক খুৱেৰী উৎসৱ হিচাপে পালন কৰে, কামৰূপৰ বিভিন্ন ঠাইত ভঠেলী উৎসৱ হিচাপে পালন কৰে, আৰু কামৰূপত আকৌ ইয়াক খুৱেৰী উৎসৱ হিচাপে পালন কৰে। আটাইকেইটা কিন্তু ঋতুকালীন বসন্ত উৎসৱেই, আৰু তাৰ লগত বিষ্ণু পূজা আৰু বিষ্ণু পূজাৰ প্ৰতীক হিচাপে বাঁহ পূজাৰ পৰম্পৰাটো জড়িত হৈ আছে। গতিকে অসমীয়া সংস্কৃতিত বিষ্ণু বা বিষ্ণু সম্পৰ্কে যিটো ধাৰণা, সেইটো যদিও মহাপুৰুষীয়া ধৰ্ম ইয়াত প্ৰচাৰ হোৱাৰ সময়তহে অধিক ব্যাপক হয়, তথাপি ইয়াৰ সৈতে যে আমাৰ পৰম্পৰাগত বিভিন্ন বিশ্বাস আছিল ভঠেলি বা খুৱেৰী এনেজাতীয়, সেইবিলাকৰ এটা সম্প্ৰসাৰিত ৰূপ বুলি আমি ধাৰণা কৰি ল'ব পাৰোঁ। এতিয়া আমাৰ উত্তৰ ভাৰতৰ কথা ক'বলৈ গ'লে, আমাৰ কৃষ্ণৰ শিশুলীলাই হওক বা যুৱলীলাৰ স্থানে হওক, আপোনাৰ হেৰি মথুৰা আৰু দ্বাৰকা, মথুৰা আৰু দ্বাৰকাৰ আমাৰ তাতো মানে তাত ফাকুৱা ইতিমধ্যে আৰম্ভ হৈ গৈছে, তাত বৰ দীৰ্ঘদিনীয়া, গতিকে তাত এই তাত ফুলৰে তেওঁলোকে ফাকু খেলে, মানে তেওঁলোকৰ যিটো উৎসৱ সেইটো মানে ফুলৰ ফুল চুটিয়া চুটি কৰি খেলে বুলি কয়। এতিয়া এই তাৰ যিটো ব্ৰজধামৰ যি আপোনাৰ ফাকু ফাকুৱা উৎসৱ, সেই তাতো ধৰি লওক কৃষ্ণ মানে তাৰ বৈষ্ণৱ হেৰি লগত জড়িত, চিন্তাধাৰাৰ লগত জড়িত, ধৰ্মীয় চিন্তাধাৰাৰ লগত, আৰু আমাৰ অসমৰ নৱবৈষ্ণৱী যিটো বৰপেটাৰ যিটো ফাকু উৎসৱ। এতিয়া কথাটো হ'ল যে কৃষ্ণৰ তেওঁৰ যিটো জন্মস্থান, দ্বাপৰ যুগৰ কৃষ্ণৰ যি জন্মস্থান, সেই ব্ৰজধামৰ যি ফাকুৱা উৎসৱ, সেই ফাকুৱা উৎসৱৰ লগত আমাৰ বৰপেটা অঞ্চলৰ যি ফাকুৱা উৎসৱ হয়, সেই তাৰ কিবা দৌল উৎসৱ তাৰমানে তাৰ কিবা অকণমান কিবা ধৰি লওক আঞ্চলিক ভিত্তিক কিবা অকণমান মিল অমিল এনেকুৱা কিবা আছে নেকি, বা তাৰ দ্বাৰা কিবা প্ৰভাৱিত হৈছিল নেকি? কাৰণ শংকৰদেৱে তেওঁ যেতিয়া তীৰ্থ ভ্ৰমণ কৰিবলৈ গৈছিলে বিভিন্ন ঠাই তেওঁ ফুৰিছিলে, আৰু তেওঁ এই ব্ৰজধামৰ বা মথুৰাৰ তেওঁ এই সেই অঞ্চলটোৰ ফাকুৱা উৎসৱ তেওঁলোকে উপভোগ কৰিছিল নেকি বাৰু, যাৰ দ্বাৰা তেওঁ অনুপ্ৰাণিত হৈ পেলাই পিছত বৰপেটা ধামত তেওঁলোকে পিছত এই যিটো ফাকু উৎসৱৰ যিটো, আৰু এই শংকৰদেৱৰ লগত তেওঁৰ শিষ্য মথুৰাদাস খুৰাহঁতো গৈছিল নেকি বাৰু? এইটো বিষয়ে আমাৰ গুৰুচৰিত কথাই কি কয়? গুৰুচৰিত কথাই দাঙি ধৰা তথ্যৰ ওপৰত ভিত্তি কৰি আমি ক'ব পাৰোঁ যে শংকৰদেৱ দুবাৰকৈ তীৰ্থ যাত্ৰালৈ গৈছিলে। প্ৰথমবাৰ তেওঁ অতি ডেকা বয়সতে গৈছিলে, যিসকল বিয়া দিয়াৰ পিছতে প্ৰায় 32 বছৰ বয়সত, আৰু পিছৰবাৰ তেওঁ
অলপ বেছি বয়সত গৈছিলে আৰু সেই সময়ত মাধৱদেৱ মথুৰাদা ঠাকুৰাদা ইত্যাদি সকলো প্ৰায় তেওঁৰ সংগী আছিলে কাৰণ চকৰি ভকত আছিলে দ্বিতীয়বাৰ আছিলে গতিকে শংকৰদেৱে মাধৱদেৱক লগ পোৱাৰ সময়লৈকে বৰ বেছি মানুহ বৈষ্ণৱ ধৰ্মৰ সৈতে জড়িত হোৱা নাছিলে কাৰণ শংকৰদেৱে মাধৱদেৱক লগ পোৱাৰ সময়তে তেওঁৰ বয়স প্ৰায় 72 বছৰ যেতিয়া শংকৰদেৱে মাধৱদেৱক লগ পাইছে গতিকে দুয়োজনৰ মাজত গুৰু শিষ্য সম্পৰ্ক থাকিলেও বয়সৰ ডিফাৰেঞ্চ প্ৰায় 2 বছৰ গতিকে মথুৰাদা ঠাকুৰাদা অলপ মাধৱদেৱহঁততকৈ অলপ বয়সীয়া আছিলে আৰু তেওঁক সকলোৱে সন্মান কৰিছিলে আৰু তেওঁ যথেষ্ট জ্ঞানী আছিলে অধ্যয়ন পুষ্ট আছিলে আৰু শংকৰদেৱ মাধৱদেৱৰ প্ৰায়বিলাক কাৰ্যসূচীক তেওঁ ৰূপায়িত কৰিছিলে তেওঁলোকৰ যিবিলাক লক্ষ্য আৰু উদ্দেশ্য সেইবিলাকক তেওঁ নিয়াৰিকৈ কাৰ্যত পৰিণত কৰিবৰ কাৰণে যত্ন কৰিছিলে আৰু দ্বিতীয় কথা হ'ল কি ভাৰতবৰ্ষৰ বিভিন্ন ঠাইৰে বিশেষকৈ মথুৰা বৃন্দাবন ব্ৰজধাম নন্দীগ্ৰাম ইত্যাদিত যিবিলাক মানে হোলী সম্পৰ্কীয় পৰম্পৰা আছে সেই পৰম্পৰাকেই ইয়ালৈ লৈ অহা হৈছে কিন্তু লৈ আহিলেও ইয়াক নতুন ৰূপত উপস্থাপন কৰা হৈছে কাৰণ ইয়াক ৰঙৰ উৎসৱ হিচাপে আনন্দৰ উৎসৱ হিচাপে কৰা হৈছে ৰং এটা প্ৰতীক আৰু ইয়াত কি কৰা হয় দৌল উৎসৱৰ দিনা ইয়াত সাধাৰণতে দৌল উৎসৱ বুলিয়েই কয় দৌল যাত্ৰা বুলি কয় সেইদিনা গোঁসাইক ইঠাইৰ পৰা সিঠাইলৈ নিয়া হয় ঘূৰোৱা হয় আৰু তেতিয়া ভক্তসকলে তেওঁলোকৰ নিজৰ পদূলিত আসন পাতি গোঁসাইৰ ওচৰত সেৱা জনাই আশীৰ্বাদ লয় আৰু তেনেধৰণে এইটো দোলাত তুলি গোঁসাইক মানে পৰিভ্ৰমণ কৰোৱা হয় আৰু তাৰ সৈতে আৰু এটা পৰম্পৰা জড়িত হৈ আছে সেইটো হ'ল যে কৃষ্ণৰ বা বিষ্ণুৰ পত্নী লক্ষ্মী আৰু ইফালে ঘুনুচা এই সম্পৰ্কে এটা পৰম্পৰা আছে যে ঘুনুচাৰ ওচৰলৈ যোৱা কৃষ্ণ লক্ষ্মী ঠে লগা আকৌ পিছত ঘূৰি অহা তেনেকুৱা ধৰণৰ কিছুমান পৰম্পৰা আছে এইবিলাক বহুতো উপকাহিনী মানে ভাগৱত পুৰাণ আৰু অন্যান্যবিলাকত আছে যিয়ে নহওক ইয়াৰ সৈতে কিন্তু অজস্ৰ লোকসাহিত্যৰ সৃষ্টি হৈছে আৰু যথেষ্ট লোকগীতৰ সৃষ্টি হৈছে তেনেকুৱা লোকগীত কেইটামান মই ইয়াত লৈ আহিছোঁ ইয়াত সুবৰ্ণ সজ্জাতে প্ৰভু শুই আছে লক্ষ্মীয়ে জগোৱা গৈ উঠকচোন প্ৰভুদেউ বিলম্ব নকৰা প্ৰজা আছে হৈ গতিকে এনেকুৱা ঘটনাৰ পৰা দেখা যায় যে এইটো ৰাজহুৱা উৎসৱ আছিলে আচলতে সকলোৱে একত্ৰিত হৈছিলে সকলোৱে একত্ৰিত হৈছিলে উঠা উঠা প্ৰভু উঠা নাৰায়ণ উঠা সেই বৈকুণ্ঠপতি বৈকুণ্ঠৰ পৰা নামিয়ে আহিলা হাতে সুদৰ্শন ধৰি এইটোৱে যে ফাকুৱা উৎসৱটোৰ মূল উৎসৱ বৈকুণ্ঠ আৰু বৈকুণ্ঠৰ পৰা যে ভগৱন্ত নিজে সুদৰ্শন হাতত ধৰি মৃত্যুলৈ নামি আহিছে আৰু স্বৰ্গ আৰু মৃত্যুৰ সমন্বয়ৰ বা যোগসূত্ৰ এটা যে ইয়াৰ এই উৎসৱৰ দ্বাৰা জড়িত হৈছে সেই কথাটো এই গীতৰ পৰা আমি অনুমান কৰিব পাৰোঁ তাৰপিছত কৈছে বৈকুণ্ঠৰ পৰা নামি আহিলা চতুৰ্ভুজৰ ৰূপ ধৰি দৌলতে প্ৰভুৱে ওলাই দেখা দিলে ভকতে আছিলে বেৰি গতিকে ভক্তসকলে যি বিষ্ণুৰ প্ৰতিমূৰ্তি যি থাপনাখন ইঠাইৰ পৰা সিঠাইলৈ নিয়ে তাতেই তেওঁলোকে বিষ্ণুৰ চতুৰ্ভুজ মূৰ্তি থকা বুলি ভাবি লয় গতিকে তেওঁলোকৰ যিটো শ্ৰদ্ধা যিটো ভক্তি যিটো আন্তৰিকতা সেই আন্তৰিকতাই সকলো ধৰণৰ মনৰ ভেদভাৱ দূৰ কৰি সকলোকে একত্ৰিত কৰাৰ কাৰণে এক হৈ যাবৰ কাৰণে প্ৰেৰণা যোগায় গতিকে এই উৎসৱটো এই সমন্বয়ৰ বাৰ্তা ভালদৰে বহন কৰিছে আৰু ইয়াত কৃষ্ণৰ ৰূপ কৃষ্ণৰ সাজপাৰ অন্যান্য আৰু তেওঁ কৰা লীলা এইবিলাকৰ কথাও সুন্দৰভাৱে আছে আকৌ যমুনাৰ কথা আছে কৃষ্ণৰ কথা আছে ৰং আৰু আনন্দৰ উৎসৱ হিচাপে ইয়াৰ যিবিলাক ব্যৱহাৰিক তাৎপৰ্য সেই সকলোবিলাক কথা এই গীতবিলাকত কৈ দিছে কংকালে কিংকিনি বাজে ৰুণুজনো মাথে ময়ূৰৰ পাখি বৃন্দাবন বনে ফাকু খেলি ফুৰে মুখে মনোহৰ হাঁহি বৃন্দাবনৰ মাজে গোপীৰ সমাজে হৰি খেলি দন্ত ফাকু অনেক অবলা আছে ৰৈ দুবলা মিলিব নোৱাৰে চকু গতিকে ইয়াত যে ফাকু খেলিছে সেইটো প্ৰমাণিতই হৈ যায় মানে চকু মিলিব নোৱাৰা মানে কি ৰং ছটিয়াই দিছে গতিকে চাৰিওফালে ধুঁৱলি কুলি হৈছে গতিকে তেনে এটা পৰিৱেশৰ সৃষ্টি হৈছে গতিকে বৃন্দাবনত সেই সময়ত কি আছিল সেইটো আমি তালৈ নোযোৱাকৈ ইয়াত গীতৰ বৰ্ণনাৰ মাজেদি অনুমান কৰি ল'ব পাৰোঁ যে তাত এটা বহু জনসাধাৰণৰ সমাগম হৈছিল আৰু তাত যে ৰং আনন্দৰ
সকলোবিলাক আত্মহাৰা হৈছিল সেই কথাটো এই গীতবিলাকৰ জনকবি হয়। এই লোকগীতসমূহ জনকবিৰ ৰচনা। এতিয়া এই সাধাৰণ মানুহখিনি তেওঁলোকে সেই যিটো কল্পনা তেওঁলোকে নিশ্চয় নিজৰ নিজৰ অঞ্চলত দেখা বস্তুখিনিকে তেওঁলোকে গীতত দি দিছে। গতিকে ভাবক সেই যিটো জন আৰু ধৰি লওক আমি যদি সাহিত্যৰ আমি যদি ধৰি লওক সেই সময়ছোৱাৰ আমি যদি উত্তৰ ভাৰতীয় সাহিত্যৰ সেই সময়ছোৱাৰ আমাৰ যেতিয়া এতিয়া যিখিনি তথ্য পোৱা গৈছে বা আমি সাহিত্যৰ বুৰঞ্জী হওক বা সামাজিক সমাজৰ বুৰঞ্জীতে আমি পাওঁ তেতিয়া মানে তথাপিও তাত মানে এই অসমীয়া জনকবিজনৰ যিখিনি লিখিছিলে হয়তো উত্তৰ ভাৰতীয় জনকবিজনৰ ৰচনাটো প্ৰায় একেখিনি বস্তু হয়তো আছে। গতিকে এই আমাৰ মানে ভাৰতীয় সমাজখন ধৰি লওক আপোনাৰ ভৌগোলিক ফালৰ পৰাই হওক বা অন্য প্ৰাকৃতিক বাধা বিপত্তিৰ পৰাই মানে পৃথক পৃথক আছিল যদিও আৰু ধৰি লওক উত্তৰ ভাৰতৰ পৰা অসমখন সেই কাহানীৰ পৰাও ধৰি লওক অসমখন একেবাৰে এটা মানে হয়তো কিবা এটা মানে ব্যাখ্যাহীন কাৰণত বিচ্ছিন্ন হৈ আছিলে। ভৌগোলিক সীমাৰ কাৰণে হওক অন্য দুৰ্গম অঞ্চল আছিল কাৰণ প্ৰাকৃতিক যিখিনি আমাৰ অসমৰ যিটো প্ৰাকৃতিক যিটো পৰিৱেশ পৰিস্থিতি আছিল তাহানী মানে ঐতিহাসিক কালৰ। গতিকে তথাপিতো কিন্তু চব কোনো কাকো দেখা নাই, আদান প্ৰদানো নাই, আহ যাবনো, তথাপিতো এই যিটো মানে সামগ্ৰিকভাৱে গোটেই মানে ভাৰত উপমহাদেশখনৰ গোটেই অঞ্চলসমূহৰ মাজ যিটো এটা ঐক্য গতিকে সেইটো বৰ ভাবিবলগীয়া কথা দেই সেই তাহানী কালতে। গতিকে এইটো এটা আমাৰ ঐক্য যিটো ঐক্য সংহতিৰ ক্ষেত্ৰত এই ফাকু উৎসৱটোৱে সেই তাহানীৰ পৰা যথেষ্ট ভূমিকা গ্ৰহণ কৰি আছে। আচলতে তেওঁলোকে হোলী বুলি কয় আমি ফাকুৱা বুলি কওঁ আৰু আমি ৰংটোক ফাকু বুলি কওঁ আৰু এইটো এটা প্ৰাকৃতিক ৰং। আমি এতিয়া আমি দৰ্শকসকলে নিশ্চয় আজিকালি বজাৰত বিভিন্ন ধৰণৰ ৰং আমি কিনিবলৈ পাওঁ ফাকু বুলি আৰু খুব সুগন্ধি ৰং। কিন্তু এতিয়া সকলো প্ৰকাৰৰ ৰং সকলো যি উৎপাদিত হোৱা বা আমি পণ্য হিচাপে ফাকুৱাৰ সময়ত ব্যৱহাৰ কৰা প্ৰত্যেকটো ৰঙেইতো আমাৰ শৰীৰৰ বাবে বা আমাৰ ছালৰ বাবে উপযোগী নহয়। এতিয়া আচলতে তেতিয়াৰ দিনত কেনেকে সেই ব্যৱহাৰ আগতে ফুলৰ গুৰি পিঠাগুড়ি অন্যান্য কিবা কিবি ৰং মিহলাই প্ৰাকৃতিকভাৱে এইবিলাক উৎপাদন কৰিছিলে কিন্তু বৰ্তমান কৃত্ৰিমভাৱে ৰাসায়নিক দ্ৰব্য তাত দি যিবিলাক গুড়ি বা অন্যান্য পেষ্ট ব্যৱহাৰ কৰা হৈছে সেইবিলাক আচলতে শৰীৰৰ বা ছালৰ কাৰণে উপযোগী নহয়। বিশেষকৈ চকু ছাল চুলি এইবিলাকে আৰু যিবিলাকৰ এলাৰ্জি আছে তেওঁলোকৰ কাৰণে ফাকুটো যথেষ্ট আমনিদায়ক। গতিকে ফাকু খেলাৰ নামত আমি বৰ্তমান কিছুমান ক্ষেত্ৰত সাৱধান হ'ব লগা হৈছে। আমি কেনেকুৱা ৰং ব্যৱহাৰ কৰিম আৰু কেনেকুৱা পৰিৱেশত সেইখিনি ব্যৱহাৰ কৰিম সেই সম্পৰ্কে আমি সচেতন হ'বলগীয়া হৈছে। হয়, এতিয়া মানে আপোনাৰ মানে উৎসৱৰ ৰং উপভোগ কৰাৰ লগতে আমাৰ সেই সজাগতা সচেতনতাও প্ৰয়োজন হৈছে যিহেতু মানে কৃত্ৰিমভাৱে আজিকালি ৰং প্ৰস্তুত হয়। কৃত্ৰিমভাৱে প্ৰস্তুত কৰা ৰংবিলাক ছালৰ কাৰণে উপযোগী নহয় আৰু আগতে ৰংবিলাক প্ৰাকৃতিকভাৱে প্ৰস্তুত কৰা হৈছিলে তাত হালধি গুড়িৰ পৰা আৰম্ভ কৰি কিবা কিবি হালধি চন্দন এইটো অৰ্জুন গছ কিবা কিবি এইবিলাকৰ ছাল গোটেইবিলাক মিলাই সেইবিলাক আচলতে গাত লাগিলে মানুহৰ মানে স্বাস্থ্যৰ পক্ষে মানে উপযোগীহে আছিল কিন্তু সেই প্ৰাকৃতিক বস্তুবিলাক বাদ দি এতিয়া কৃত্ৰিম ৰাসায়নিক দ্ৰব্য দি প্ৰস্তুত কৰা যিবিলাক মানে পাউডাৰ সেইবিলাকে সাধাৰণতে অপকাৰ কৰে সেইকাৰণে যাতে সেইবিলাক চকুত প্ৰয়োগ কৰা নহয় চুলিত প্ৰয়োগ কৰা নহয় সেই সম্পৰ্কে সাৱধান থাকিব লাগিব। দ্বিতীয় কথা ফাকু খেলাৰ আগতে আমি নিজেই প্ৰস্তুত হৈ থাকিব লাগিব অলপ বেলেগ ধৰণে সেইটো হৈছে যে যিবিলাক স্পৰ্শকাতৰ শৰীৰৰ স্পৰ্শকাতৰ অংগ যেনে চকু চুলি ওঠ বা এইবিলাক যাতে প্ৰটেক্টেড হৈ থাকে তাৰ কাৰণে আমি প্ৰটেকশ্যন ব্যৱহাৰ কৰিব লাগিব গ্লাছ ল'ব লাগিব বা আমি ভেচলিন ব্যৱহাৰ কৰিব লাগিব বা আগতীয়াকৈ তেল সানি থ'ব লাগিব তেনেধৰণৰ কিছুমান কাম আমি কৰিব লাগিব নহ'লে আমাৰ ছালৰ পৰা সেই বস্তুবিলাক সোনকালে এৰাই নাযাব।
গতিকে সেই সাৱধানতা লাগিব। সকলো ব্যক্তি ধৰক মানে ইমান ব্যস্ত, জীৱনটো ইমান ব্যস্ত আজিকালি, গতিকে ধৰক সাময়িকভাৱে অলপ সময়ৰ কাৰণে ফুটি ফাটা কৰিবলৈ মানে ভাল পাই দিয়কচোন। গতিকে সেইকাৰণে ধৰক তেওঁলোকে বহুতেই সজাগতা, এই হব দে অলপ সময়ৰ কাৰণে খেলিমনো কিনো হব, এনে এই সেই বুলি ভাবিয়ে চিন্তাধাৰা লৈও খেলে, পিছত কিন্তু নিজৰ কাৰণে বৰ ডাঙৰ কিছুমান দুৰ্যোগ মাতি অনাৰ নিচিনাই হব। গতিকে এতিয়া আমি বহুত ক্ষেত্ৰত আমি আপোনাৰ ফাকুৱাৰ ৰঙানন্দ বা ইয়াৰ ইতিহাসৰ চৰ্চাৰ লগতে বিভিন্ন, মই ভাবোঁ যে অকল আমিয়ে নহয় বা অন্য যিসকলে আমাৰ যিটো গণমাধ্যম, গণমাধ্যমৰ তেওঁলোকেও মানে যে ফাকুৱাটো ভালকে মানে স্বাস্থ্যসন্মতভাৱে উপভোগ কৰাৰ লগতে কি ক'ত কৰিব লাগে, কি ক'ত কৰিব নালাগে, এই বস্তুখিনি ধৰি লওক যদি জনাই ভাল হয়। আচলতে ফাকুৱা এটা ৰং আৰু আনন্দৰ উৎসৱ, মিলাপ্ৰীতিৰ উৎসৱ, ইয়াত যাতে কোনো ধৰণৰ উদ্ভণ্ডালি নহয়, যাতে সীমা অতিক্ৰম কৰা নহয়, সেইটোৰ প্ৰতি গুৰুত্ব দিব লাগে। স্নেহ প্ৰদৰ্শনৰ নামত যদি শাৰীৰিকভাৱে অত্যাচাৰ কৰা হয়, যুঁজবস্তি কৰা হয়, যাতে তেওঁৰ অনিষ্ট হোৱা মানে আমাৰ নিজৰ কোনোবা এজনৰ অনিষ্ট হোৱা, সেই কথাটো আমি মনত ৰাখিব লাগিব, যিহেতু এইটো সম্প্ৰীতিৰ উৎসৱ, গতিকে কাৰো যাতে অপকাৰ নহয় সেই দিশটোৰ প্ৰতি যদি আমি গুৰুত্ব দিওঁ, তেতিয়া আমি সচেতন হৈ ৰং আনন্দ কৰিলে কাৰো অসুবিধা নহয়, সেইটো মূল কথা। এতিয়া এতিয়া আমাৰ জনসাহিত্যতো আমাৰ ফাকুৱাৰ কথা আছে, জনসাহিত্যৰ বিভিন্ন ধেমেলীয়া গীত মাততো আছে, আৰু এতিয়া আমাৰ এই যিটো ভেষজ আমাৰ অসম, আমাৰ অসমীয়া ভাষা সাহিত্য সংস্কৃতি, আমাৰ ভাণ্ডাৰ ইমানেই বিশাল আৰু ইমানেই সমৃদ্ধিশালী যে ইয়াত যিটো আয়ুৰ্বেদ, আয়ুৰ্বেদ শাস্ত্ৰৰ কিছুমান ভেষজ সম্পৰ্কে আমাৰ তাহানি, আমাৰ প্ৰাচীন কিছুমান পুথিও আছে, আৰু ধৰি লওক মধ্যযুগীয় অসমত বোধ হয় এইবোৰ খুব চৰ্চাও হৈছিলে, ঔষধ ঔষধি গুণযুক্ত। গতিকে এতিয়া গুৰুচৰিত কথাই হওক বা আমাৰ বুৰঞ্জী সাহিত্যই হওক বা ব্যৱহাৰিক সাহিত্য শ্ৰেণীয়ে হওক, গতিকে এইসমূহ ৰচনাত আমি এই উৎসৱৰ লগত জড়িত যিটো ৰং, ৰং ৰহস্য আৰু এই যিটো ৰং ফাকুৱাৰ ৰং, এই ৰংসমূহ কেনেকৈ তৈয়াৰ হৈছিল, কি ক'ত ব্যৱহাৰ হৈছিল, এনেকুৱা ধৰণৰ কিবা তাৰ যিটো প্ৰণালী, সেই প্ৰস্তুত প্ৰণালীৰ বিষয়ে ক'ৰবাত কিবা আছে নেকি, বা তাৰ যিখিনি গুণাগুণ, এনেকুৱা কোনোবা আমাৰ অসমৰ কোনোবা প্ৰাচীন গ্ৰন্থত তেনেকুৱা কিবা উল্লেখ আছে নেকি বাৰু, বা আমাৰ গুৰুচৰিত কথাতেই হওক বা অন্য চৰিত্ৰতেই হওক, এনেকুৱা কিবা থাকিব পাৰে নেকি বাৰু, যিটো মানে এতিয়া ধৰি লওক আমি সেইসমূহ যাৰ মানে অধ্যয়নৰ মাজেদি আমি সেই সমসাময়িক অসমৰ মধ্যযুগীয় অসমেই হওক, প্ৰাচীন অসমৰে হওক, তাৰ যিটো আমাৰ যিটো ৰসায়ন শাস্ত্ৰৰ যিটো অধ্যয়ন আৰু ব্যৱহাৰ, এইটোৰ ওপৰত কিবা আলোকপাত কৰিব পৰা যায় নেকি, এনেকুৱা কিবা আপোনাৰ দৃষ্টিত পৰিছে নেকি? আচলতে পুৰণি কালত বিশেষকৈ পুৰাণ মহাকাব্য এইবিলাক ৰচনা হোৱাৰ সময়তে বেদৰ পিছতেই আচলতে আয়ুৰ্বেদজাতীয় শাস্ত্ৰবিলাক ৰচিত হৈছিল, এইবিলাকক পঞ্চাংগ বেদ বুলি কৈছে, পঞ্চাংগ বেদাংগ বেদম, আয়ুৰ্বেদ, জ্যোতিষ আৰু অন্যান্য ব্যৱহাৰিক সাহিত্যবিলাক, গতিকে সেই সময়তেই এনেধৰণৰ বহুতো শাস্ত্ৰ ৰচিত হৈছিলে। আয়ুৰ্বেদজাতীয় এখন শাস্ত্ৰ আমাৰ অসমতে ৰচিত হৈছিলে খ্ৰীষ্টপূৰ্ব পঞ্চম শতিকাত, সেইখন হস্তায়ুৰ্বেদ, বালকাব্যমুনি ৰচিত, তেওঁ নিজে লোহিত্য দেশৰ বুলি পৰিচয় দিছে। তাৰপিছতো ইয়াতে সৰ্বলাহতন্ত্ৰ আৰু অন্যান্য ৰসৰত্নমণি, ৰসেন্দ্ৰ চিন্তামণি ইত্যাদি বহুতো আয়ুৰ্বেদ শাস্ত্ৰ ৰচিত হৈছিলে। সেইবিলাক মানে বৰ্তমান মানে যদিও অসমত নাই বা ভাৰতৰ এই বেনাৰস কোবৰাকৈ এইবিলাক মানে বেলেগ বেলেগ মানে ঠাইত সংৰক্ষিত হৈ আছে, সেইবিলাকৰ অধ্যয়ন হোৱা নাই, আৰু সেইবিলাকৰ অধ্যয়ন হ'লে আমি মোটামুটিভাৱে এটা আইডিয়া কৰিব পাৰিম। দ্বিতীয় কথা, আমি লিটাৰী চৰ্চৰ কথা যদি চাওঁ, প্ৰথমতে আমি লোকগীতবিলাকলৈ যাব লাগিব, দ্বিতীয়তে আমাৰ চুইট পুথি, আৰু তৃতীয়তে ডাকৰ বচনৰ প্ৰসাধনৰ কথা উল্লেখ আছে অলপ, কিন্তু এনেধৰণৰ ফাকুৱাৰ প্ৰসংগ নাই, তাত কি কৰিলে কি হয় তেনেধৰণৰ আছে, চুলি কেনেকুৱা কৰিব লাগে বা অন্যান্যবিলাক এইবিলাক আছে, কিন্তু ফাকুৱাৰ বিষয়ে পোৱা নাযায়। মুঠতে এইবিলাক আছিলে হাৰ্বেল মেডিচিন, মানুহে স্বাস্থ্যসন্মতভাৱে এইবিলাক আগতে ব্যৱহাৰ কৰিছিলে, যেনেকৈ আমাৰ এতিয়া টুথপেষ্টবিলাক বিভিন্ন ধৰণৰ ডাল, আগতে ভোটেৰা সৰুৱাৰ ডাল এইবিলাক ব্যৱহাৰ কৰিছিলে, ঠিক তেনেকৈ ফাকুৰ ক্ষেত্ৰতো হয়তো শংকৰী যুগত তেনেকুৱা মেন মেড মানে
পাড়ায় ব্যবহার করেছিল আর মানুহে নিজে ঘরত আনি পেলাই নিজে সেই ধৰি লওক বস্তুবিধ তেওঁলোকে সংগ্ৰহ কৰি আনি আনি নিজে খুন্দি পিচি বা যিয়ে নহওক শুকুৱাই মেলি হয় পিঠাগুড়ি তাত পুৰে গুটি দিলে বা অন্যান্য দিলে বিভিন্ন ফুলৰ সুগন্ধি দিলে দি তেনেকে বনাইছে এটা নিৰ্দিষ্ট অনুপাতত তেনেধৰণে হৈছিলে আৰু আজিকালিৰ দৰে মানুহটো ইমান ব্যাপক নাছিলে শংকৰদেৱৰ সময়ত গোটেই অসমত হয়তো 1,00,000 মানুহহে আছিলে আছিলে নে সন্দেহ গোটেই তেতিয়া সিমান সমস্যা নাছিল জৰীপো হোৱা নাছিল বোধহয় তেনেকে বুৰঞ্জী সাহিত্যবোৰত এনেকুৱা কিবা জৰীপ তেতিয়াৰ দিনত 1800 কিমান চনৰ পৰা 1801 চনৰ পৰা জৰীপ আৰম্ভ হৈছে কিন্তু তেতিয়াৰ অসমখন আকৌ অলপ বিস্তৃত আছিলে তেতিয়া অসমখনত কোচ ৰাজ্য কমতা ৰাজ্য সেইবিলাক অসমৰ উপনিৱেশ আছিলে কিন্তু এতিয়া সেইবিলাক বেংগলৰ ভিতৰত আৰু কোচবিহাৰ জলপাইগুৰি ৰংপুৰ দিনাজপুৰ শ্ৰীহত্ত বৰ্তমানৰ যিখন বাংলাদেশ সেইবিলাক চবটো পুৰণি কামৰূপৰ ভিতৰতে আছিলে গতিকে এখন বিস্তৃত অসম আছিলে আৰু বিস্তৃততাটো বহুত আছিলে আৰু ভাস্কৰ বৰ্মাৰ সময়ত কুশী নদী কটোৱাই নদী সেইবিলাক সীমা আছিলে আৰু গতিকে কুশী নদী আপোনাৰ বিহাৰত সেইটো বিহাৰ উত্তৰ প্ৰদেশ এইবিলাক প্ৰায় দাঁতি কাষৰীয়া ৰাজ্য আছিলে পুৰণি কামৰূপৰ গতিকে এতিয়াতো বিহাৰলৈ আমাৰ 10-12 ঘণ্টাৰ ৰাস্তা দুটকা আমি ট্ৰেইনত গ'লে গতিকে আগতে কোচবিহাৰটো সম্পূৰ্ণ আমাৰ অসমতে আছিলে এতিয়া কোচবিহাৰটো বেংগলত পৰিলে তেনেকুৱা কথা গতিকে কথা হৈছে কি এই বিস্তৃত এৰিয়াটোত এটা মিশ্ৰিত সংস্কৃতিয়ে গঢ় লৈ উঠিছিলে আৰু সেই সংস্কৃতিটো সম্প্ৰসাৰিত কৰিছিলে আমাৰ বৈষ্ণৱ ধৰ্মৰ প্ৰচাৰকসকলে ইয়াৰ আগতে ফাকুৱা সম্পৰ্কীয় কি ধ্যান ধাৰণা আছিলে অসমত সেই সম্পৰ্কে কিন্তু বুৰঞ্জী নিবাস বুৰঞ্জীবিলাকত তেনেধৰণৰ বৰ্ণনা বৰ বিশেষ পোৱা নাযায় আৰু অসমত বুৰঞ্জীবিলাক ৰচিত হৈছিলে প্ৰথমতে আহোম ভাষাত বা টাই ভাষাত আৰু পিছত অসমীয়া ভাষাত ৰচিত হৈছিলে কিন্তু অসমীয়া ভাষাত ৰচিত যিখিনি বুৰঞ্জী ইতিমধ্যে সূৰ্যকুমাৰ ভূঞা আৰু অন্যান্যসকলে সম্পাদনা কৰি উলিয়াইছে হেমচন্দ্ৰ গোস্বামী ইত্যাদিয়ে সেইবিলাকত কিন্তু এনেকুৱা সামাজিক বা সাংস্কৃতিক উৎসৱবিলাকতকৈ ৰাজকীয় ঘটনাবিলাক চুক্তি যুদ্ধ অন্যান্য বৰ্ণনা বেছি আছে আৰু সেইকাৰণে আমি সহায় ল'ব লগা হয় চৈত পুথিৰ আৰু চৈত পুথিত অৱশ্যে এনেধৰণৰ কিছুমান ইনফৰ্মেশ্যন পোৱা যায় যে কোনজন সন্ত বা মহন্তই কোনজন গুৰুৰ ওচৰত শৰণ লৈছে ক'ত নতুনকৈ সত্ৰ প্ৰতিষ্ঠা কৰা হৈছে সত্ৰত কি কি ভাওনা উৎসৱ পালন কৰা হৈছে কোনে কি নাটক ৰচনা কৰিছে গীত ৰচনা কৰিছে গীতৰ চৰ্চা হৈছে কেতিয়া নাৱৰে ক'লৈ যাত্ৰা কৰা হৈছে আৰু কোনজন ধৰ্ম প্ৰচাৰক কোনজন আহোম বা অন্যান্য ৰজাৰ কূপ দৃষ্টিত পৰিছে তেনেধৰণৰ বৰ্ণনাবিলাক আছে আৰু সেইবিলাকৰ আধাৰত আমি সমসাময়িক সমাজৰ কিছুমান কথা বা সামাজিক বুৰঞ্জী নিৰূপণ কৰিবলৈ যত্ন কৰিব লাগিব আমাৰ মূল কথাটো হৈছে কি পুৰণি সাহিত্যৰ যিটো ট্ৰেণ্ড সেই ট্ৰেণ্ডটো সম্পৰ্কে গৱেষণাৰ যিটো প্ৰয়োজনীয়তা আছিলে সেই প্ৰয়োজনীয়তাটো মহেশ্বৰ নংগ আৰু সত্যন শৰ্মাৰ পিছতে মোটামুটিভাৱে শেষ হৈ গৈছে সেই ধাৰাটো কিছুদিনলৈকে ভৱপ্ৰসাদ চলিয়া ছাৰ আৰু হাজৰিকা পুৰক্ষিত হাজৰিকা ছাৰে ধৰি ৰাখিছিলে আৰু ডিব্ৰুগড়তো তেনেকৈ অধ্যাপক লীলা গগৈ আৰু কেশৱানন্দ দেৱগোস্বামীলৈকে যিমানখিনি চৰ্চা হৈছিলে তাৰপিছত সেই ধাৰাটো সম্পূৰ্ণ উপেক্ষিত হৈ আছে আৰু সেইবিলাকৰ এতিয়া যথেষ্ট গৱেষণাৰ থল আছে আৰু আমাৰ বিশ্ববিদ্যালয়ৰ এতিয়া গৱেষণাৰ যিটো পদ্ধতি হৈছে যিটো মানে প্ৰক্ৰিয়া হৈছে সেইটো যথেষ্ট সীমিত হৈ পৰিছে আগতে বিষয়বস্তুবিলাক অলপ ব্যাপকভাৱে দিয়া হৈছিলে আৰু ব্যাপকভাৱে দিয়া হোৱাৰ কাৰণে গৱেষণা কৰিব লগা হৈছিলে অলপ গভীৰভাৱে তথ্য আহৰণ কৰিব লাগিছিলে যথেষ্ট ফিল্ডৱৰ্ক কৰি এতিয়া কি হৈছে লাইব্ৰেৰী মেটেৰিয়েলৰ ওপৰত এতিয়া লাইব্ৰেৰী মেটেৰিয়েলৰ ওপৰত নিৰ্ভৰশীল হোৱাৰ কাৰণে তথ্যবিলাক পোৱা হৈছে কিন্তু তথ্যবিলাকৰ গভীৰতা খুব কমি গৈছে আৰু সৰ্বিত শ্ৰৱণ হৈছে একেখিনি কথাকে এজন গৱেষকৰ অধীনত এটা বিষয়লৈ গৱেষণা কৰাৰ পিছত তাৰে চাব বিষয় এটালৈ কোনোবা এজনে কৰিছে গতিকে প্ৰায় অনুকৰণ অনুসৰণ আৰু পুনৰুক্তিৰ পৰিসৰ বেছি হৈছে।